নমস্কাৰ, তেৰছৰ নতুন এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি আমাৰ টপিকটো হ'ল অনুপাত আৰু সমানুপাত। এতিয়া এই টপিকটো আমাৰ কি ছাইডৰ পৰা ইম্পৰ্টেণ্ট আমি এইটো আগতে জানি লোৱা ভাল হ'ব। অনুপাত আৰু সমানুপাত এটা বহুত ইম্পৰ্টেণ্ট টপিক, যিটো আমাৰ কি হয় এই আপকামিং যিটো এক্সাম আহিছে ADRE হওক বা পুলিচৰ যিবিলাক এক্সাম আহিছে তাৰ ফালৰ পৰা বহুত ইম্পৰ্টেণ্ট হয়। লগতে ক্লাছ 8, 9, 10ত এটা গুৰুত্বপূৰ্ণ অধ্যায় এইটো, ইয়াৰ পৰা বহুত কুৱেশ্যন আহে এক্সামবিলাকত। গতিকে এইটো টপিক আজি আমি ভালদৰে আলোচনা কৰিম। অনুপাতনো কি বস্তু আমি প্ৰথমতে সেইটো জানিব লাগিব। অনুপাত আমি সাধাৰণ ভাষাত ক'বলৈ গ'লে অনুপাত মানে হৈছে তুলনা কৰা। ধৰা হ'ল এইটো মোৰ হাতত এটা বটল আছে, এই বটলটোৰ কিবা এটা দৈৰ্ঘ্য আছে। এই বটলটোক যদি মই তুলনা কৰিব লগা হয়, নিশ্চয় ইয়াৰ লগত এটা বটল লাগিব, ইয়াতকৈ ডাঙৰেই হওক বা সৰুৱে হওক। এটা বটল লৈ লৈছোঁ, এইটা বটল লৈ ল'লোঁ আমি। মোৰ হাতত এতিয়া বৰ্তমান দুটা বটল আছে। এই দুটা বটল কি দেখাতটো গমে পায়, এইটো দীঘল আৰু এইটো কি চুটি। মানে মই ইয়াত দৈৰ্ঘ্যৰ কথা ক'ম, লেংথৰ কথা ক'ম। এই বটলটো ডাঙৰ আছে, এইটো সৰু আছে। এতিয়া এই দুটা যিহেতু বটল, আমি এই দুটাৰ মাজত তুলনা কৰিব পাৰিম, অৰ্থাৎ কম্পেয়াৰ কৰিব পাৰিম। আমি কম্পেয়াৰ যদি কৰিব পাৰোঁ, সেইটোৰ পৰা আমি কি উলিয়াব পাৰিম, আমি অনুপাত উলিয়াব পাৰিম, অৰ্থাৎ ৰেচিঅ' উলিয়াব পাৰিম। ৰেচিঅ' উলিয়াৰ কাৰণে আমি এটা কথা গম পালোঁ এতিয়া, যে মিনিমাম দুটা বস্তুৰ প্ৰয়োজন হ'ব। এটাৰ মাজত অনুপাত উলিয়াব নোৱাৰিম, আমাক মিনিমাম কি লাগিব, দুটা লাগিব, বা তাতকৈ বেছি হ'লেও আমাৰ অনুপাত উলিয়াব পাৰিম। মানে অনুপাতৰ নৰ্মেল কনচেপ্ট এইটো হয়। এতিয়া আমি মেথমেটিকেলি কিছুমান বস্তু থাকিব, যিটো আমি ইয়াত আলোচনা কৰিম ভালকৈ। এতিয়া আমি বটলৰ কথাটো কৈ লৈছোঁ, মই ইয়াত দেখাই দিওঁ লিখা ঠাইটো। এইটো এটা বটল আছে, এইটো বটলৰ এটা লেংথ থাকিব, এই লেংথটো কিবা এটা লেংথ আছে ইয়াত। নেক্সট এইটো বটলৰ এটা লেংথ আছে, এইটো যদি 10 চেণ্টিমিটাৰ হয়, এইটো 7 চেণ্টিমিটাৰ কৈছোঁ। মানে আমি দেখাত গম পাইছোঁ যে এইটো বটল দীঘল, এইটো বটল চুটি আছে। অৰ্থাৎ আমি এই দুটাৰ অনুপাত উলিয়াব পাৰিম। কিহৰ অনুপাত উলিয়াব পাৰিম, দৈৰ্ঘ্যৰ অনুপাত উলিয়াব পাৰিম। এই মানে এককটো আমি একে হ'ব লাগিব, ইয়াত দৈৰ্ঘ্য ল'লে ইয়াৰো আমি দৈৰ্ঘ্য ল'ম। আমি এনেকৈ অনুপাতবিলাক উলিয়াম একে বস্তুৰ মাজত। মই লাষ্টত ভালকৈ আলোচনা কৰি আছোঁ। নেক্সট যদি আমি এটা এক্সাম্পলৰ সৈতে বুজিব চেষ্টা কৰোঁ, ইয়াত দুজন মানুহ মানে ল'ৰা আছে, এজনৰ নাম ধুনু আৰু ছোৱালীজনীৰ নাম কি হৈছে মুনু। আমি এই নামটো লিখি লওঁ। ইয়াৰ নাম হৈছে ধুনু আৰু ছোৱালীজনীৰ নাম হৈছে মুনু। দেউতাকে কি কৰিলে, দুয়োকে মানে মাজত অলপ পইচা দিছে। মানে ধুনুক কি কৰিলে, দেউতাকে 20 টকা দিছে আৰু মুনুক কি কৰিছে 40 টকা দিছে। আমি এতিয়া এই পইচাখিনি আমি কম্পেয়াৰ কৰিব পাৰিম, আমি তুলনা কৰিম। এতিয়া তুলনা কেনেকৈ কৰিম, যে ধুনুক মুনুতকৈ কিমান টকা কম দিছে, 20 টকা কম দিছে। আৰু মুনুক কি দিছে, ধুনুক কৰি কিমান দিছে, 20 টকা বেছি দিছে। আমি এইটোকে এতিয়া অনুপাতৰ আৰ্হিত লিখিম। অনুপাতৰ আৰ্হিত কেনেকৈ লিখিম, মাজত এটা কলন চিন দিম, যিটোক আমি প্ৰনাউন্স কৰিম কেনেকৈ, ইজটো বুলি মাতিম। এইটোক ইজটো বুলি মাতিম, অনুপাতৰ চিন হয়। মানে ইয়াত আমি বস্তুটো পালোঁ কি 20 অনুপাত 40, 20:40। এতিয়া এইটোক যদি আমি চাওঁ, আমি কাটাকাটি কৰিব পাৰিম 20ৰে একবাৰ, 20ৰে দুইবাৰ। অৰ্থাৎ ইয়াৰ পৰা আমাৰ এটা অনুপাত আহিছে কিমান, 1:2। এই অনুপাতটোক আমি ভগ্নাংকতো লিখিব পাৰোঁ। ভগ্নাংকত লিখিলে কি হয়, আগত থকাটো ওপৰত যাব, তলত পিছত থকাটো কি হ'ব, তলত আহিব। আমি অনুপাতবিলাকক ভগ্নাংকৰ ওপৰতো প্ৰকাশ কৰিব পাৰিম। এতিয়া পইচাৰ এমাউণ্টটো হৈছে 20 আৰু 40, কিন্তু ইয়াৰ আমি যিটো ৰেচিঅ' পাম, ৰেচিঅ'টো কিমান হ'ব, 1:2। অৰ্থাৎ আমি অনুপাতক কেনেকৈ প্ৰকাশ কৰিম, আমি অনুপাতত এনেকৈ প্ৰকাশ কৰিম। কিন্তু অনুপাতত কি হয়, অনুপাতত প্ৰকাশ কৰা আৰু এইটো, কিন্তু আমি কাৰ মাজত অনুপাত উলিয়াব পাৰিম, আমি গম পালোঁ যে মিনিমাম আমাক দুটা বস্তু লাগিব বা তাতকৈ বেছি লাগিব আমি তুলনা কৰিবৰ কাৰণে। কিন্তু চবতকৈ গুৰুত্বপূৰ্ণ কথাটো হ'ল, আমি এইটো এক্সাম্পলৰ পৰা বুজি ল'ম। এতিয়া ইয়াতে দিয়া আছে দুজন মহান ক্ৰিকেটাৰৰ ফটো, মহেন্দ্ৰ সিং ধোনী আৰু বিৰাট কোহলি। এতিয়া এখেত দুগৰাকীৰে আমি দুটা বস্তু আমি নোট কৰিছোঁ কি, মহেন্দ্ৰ সিং ধোনীৰ হাইটটো চাইছোঁ 5.9 ফিট। নেক্সট আমি চাইছোঁ বিৰাট কোহলিৰ ৱেইট কিমান, 75 kg দিয়া আছে। এতিয়া ইয়াত আমি ক'ম যে আমাক লাগে, যদি আমি কওঁ বোলে হাইট আৰু ৱেইটৰ মানে উচ্চতা আৰু আমাক ওজনৰ মাজত কি লাগে, অনুপাত লাগে। আমি এইটো অনুপাত উলিয়াব পাৰিম নেকি, সম্ভৱ হয় নেকি? এনচাৰটো হয় সম্ভৱ নহয়। কিয় নহয়,
ইয়াত যদি হাইটত চাওঁ আমি হাইটৰ ইউনিট কি দিয়া আছে ফুট দিয়া আছে নেক্সট ইয়াত দিয়া আছে কি কেজি অৰ্থাৎ আমি গম পালোঁ ইউনিটটো মানে এককটো কি হয় বেলেগ বেলেগ হৈছে ইয়াত একক এটা বেলেগ আছে ইয়াতে এটা বেলেগ একক আছে অৰ্থাৎ আমি ইয়াৰ পৰা এইটো কনক্লুজন ক'ম যে একক যদি বেলেগ বেলেগ হয় আমি ইয়াৰ পৰা অনুপাত উলিয়াব নোৱাৰিম এতিয়া ধৰি লৈছোঁ কথাটো ক'লোঁ মই যে দিয়া আছে বিৰাট কোহলিৰ কিমান 75 কেজি মহেন্দ্ৰ সিং ধোনীৰো ধৰা ৱেইট দিয়া আছে 80 কেজি এতিয়া আমি এইটো ক্ষেত্ৰত যদি ক'ব লাগে যে মহেন্দ্ৰ সিং ধোনীৰ আমি কি উলিয়াব লাগে ৱেইটৰ আৰু বিৰাট কোহলিৰ ৱেইটৰ মাজত যদি অনুপাত উলিয়াব লাগে ৰেচিঅ' উলিয়াব লাগে তেতিয়া সম্ভৱ হয় নে নহয় এনচাৰটো হয় সম্ভৱ কিয় হয় ইয়াৰ আমি এককটো চাম কেজি আছে ইয়াত এককটো কি আছে কেজি আছে অৰ্থাৎ এটি সেম ডাইমেনশ্যনৰ গতিকে আমি দুটাৰে কি অনুপাত উলিয়াব পাৰিম অৰ্থাৎ আমি এনেকৈ লিখিম ইয়াত লিখিম 80 ইয়াত লিখিম 75 এইটো কি হ'ব যে মহেন্দ্ৰ সিং ধোনী আৰু বিৰাট কোহলিৰ মাজৰ ওজনৰ অনুপাত সেনেকৈ উচ্চতাৰ অনুপাতো উলিয়াব পাৰিম কিন্তু আমি কি কৰিব নোৱাৰোঁ মহেন্দ্ৰ সিং ধোনীৰ হাইট মানে এজনৰ হাইট আৰু এজনৰ ওজনৰ মাজত ৱেইটৰ মাজত আমি অনুপাত উলিয়াব নোৱাৰিম এইটো হৈছে আমাৰ কনচেপ্ট আমি কি কৰিম কি ক'লোঁ এতিয়া যদি আমি সামাৰাইজ কৰোঁ লেংথৰ লগত পাৰ উলিয়াব পাৰিম লেংথৰ উলিয়াব পাৰিম যেনে ফাৰ্ষ্ট আমি উলিয়াইছোঁ দুটা বটলৰ মাজত মানে বটলৰ দৈৰ্ঘ্য আৰু দৈৰ্ঘ্যৰ মাজতে উলিয়াব পাৰিম বটলৰ যদি এটা বটলৰ যদি মই দৈৰ্ঘ্য লওঁ এটা বটলৰ যদি প্ৰস্থ লওঁ তেতিয়াহ'লে আমি উলিয়াব নোৱাৰিম আমি দুটা একে ইউনিট ল'ব লাগিব তেতিয়া আমি উলিয়াব পাৰিম কি দিয়া আছে ৱেইট দিয়া আছে কাৰেঞ্চিৰ ক্ষেত্ৰতো আহিব যেতিয়া এইমাত্ৰ কৈছিলোঁ যে দুটাকে 20 টকা দিছে 40 টকা দিছে ৰুপিছৰ কথা কৈছে মানে একে ৰুপিছ হ'ব লাগিব কাৰোবাক ৰুপিছ দিয়ে কাৰোবাৰ উচ্চতাৰ মাজত অনুপাত নাহে একে হ'ব লাগিব স্পীডৰ মাজত হ'ব তো স্পীডৰ কথাটো কৈছোঁ ধৰা দুখন বাইক যাই আছে বাইক দুখনৰ এখনৰ স্পীড কিবা দিয়া আছে আৰু নেক্সট ফোনৰ বাইকৰ এটা স্পীড দিয়া আছে তেতিয়া সেই দুখন বাইকৰ আমি স্পীডৰ অনুপাত উলিয়াব পাৰিম কাৰণ দুটা স্পীড হয় ইউনিট একে আহিব গতিকে একে হ'লে আমি উলিয়াব পাৰিম এতিয়া চাওঁ আমি সমানুপাত অনুপাতটো গম পালোঁ অনুপাতৰ পিছত আমি আৰম্ভ কৰিম সমানুপাত কিয় সমানুপাতৰ নামটোতে গম পায় মানে প্ৰপৰ্চনৰ আমাৰ নামটোতে গম পায় কি অসমীয়াত যদি আমি চাওঁ সমান অনুপাত মানে অনুপাতবিলাক যদি সমান হয় তাক কিহত থকা বুলি কয় সমানুপাতত থকা বুলি কয় অনুপাতবিলাক যদি সমান হৈ যায় তেতিয়া আমি তাক সমানুপাতত থকা বুলি কম মানে মই যদি ইয়াত লিখিছোঁ ধৰা এটা অনুপাত দিয়া আছে 2:3 নেক্সট এটা অনুপাত দিয়া আছে 6:9 মানে 6:9 দুটা ইয়াতে কি দিয়া আছে অনুপাত দিয়া আছে এতিয়া 6:9টো মই ইয়াত দেখাব বিচাৰিম কি 6:9টোক মই এনেকৈ লিখিব পাৰিম যে 6/9 যদি মই কাটি দিওঁ 3 2 বাৰ আৰু 3 কি হ'ব 3 বাৰ অৰ্থাৎ কি হ'ব 2/3 মানে 2:3 মানে এটা কথা গম পালোঁ 6:9ৰ ৰেচিঅ' আমাৰ কি আহিব 2:3 আহিব আৰু যিটো আমাক 2:3 দিয়া আছে সেইটোতো 2:3 হৈছে গতিকে এইটো অনুপাত আৰু এইটো অনুপাত কি হ'ব মাজতে সমান হৈ যাব অৰ্থাৎ সমান অনুপাতত থাকিব অনুপাতটো সমান হয় আৰু যদি দুটা অনুপাত সমান হয় আমি এইটো চিম্বলেৰে বুজাম এতিয়া ইয়াৰ পৰা আমি এটা ফৰ্মুলা চাম কেনেকুৱা ফৰ্মুলাটো আহিব প্ৰথমতে এইটো ভগ্নাংশ লিখি ল'ম ভগ্নাংশত 2 কিমান আহিব 3 আহি যাব এইটো চাইনৰ জেগাত মই কি লিখিম ইকুৱেল চাইন লিখিম ইকুৱেল আহিব তাৰপিছত কি লিখিম 6/9 যদি এতিয়া আমি বজ্ৰ পূৰণ কৰোঁ ক্ৰছ মাল্টিপ্লিকেশ্যন কৰোঁ কেনেকৈ কৰে এনেকৈ বেকাকৈ আমি কৰিম মানে 2 into 9 হ'ব আৰু ইফালে যদি চাওঁ কিমান হ'ব 3 into 6 এতিয়া আমি এই ফৰ্মুলা এটা আছে ইয়াত আমি ফৰ্মুলাটো ন'টিচ কৰিম কি চাওঁ আমি ইয়াত কি চাম 2 into 9 দিয়া আছে 2 পজিশ্যন কি প্ৰথমতে আছে 9ৰ পজিশ্যন কি একদম লাষ্টত আছে অৰ্থাৎ আমি গম পালোঁ যে প্ৰথমটো আৰু লাষ্টক মাল্টিপ্লাই কৰিব লাগে তাৰপিছত চাওঁ আমি 3 into 6 3 আৰু 6 ক'ত আছে একেবাৰে মাজত আছে অৰ্থাৎ কি আমি মাজৰ দুটাক পূৰণ কৰিম এতিয়া ইয়াৰ পৰা আমি এটা ফৰ্মুলা পাই যাম আমি ফৰ্মুলাটো চাম এনেকৈ যদি নাম্বাৰ এটাৰ পৰিৱৰ্তে আমি কি কৰোঁ 4টা যদি আমি ৰাখি লিখিলোঁ 4টা নাম্বাৰ ৰাখি লিখিম অৰ্থাৎ A:B = C:D এই ৰাখি 4টা সমান অনুপাতত আছে অৰ্থাৎ
এইকেইটা লগত কম্পেয়াৰ কৰি চালে হ'ল ইয়াতো মই যদি ভাঙি দেখাই দিব লাগে মই দেখাই দিম a বাই কি লিখিম ইয়াত b আৰু ইয়াতে লিখিম c বাই d ইয়াতো আমি বজ্ৰ পূৰণ কৰিম বজ্ৰ পূৰণ কৰিলে কি হ'ব a ইনটু a পূৰণ d আৰু ইয়াত আহিব b ইনটু c ইয়াতো আমি গম পালোঁ এটা কথা যে ফাৰ্ষ্ট টাৰ্ম ইয়াত ফাৰ্ষ্ট আৰু লাষ্টৰ দুটা মাল্টিপ্লাই হৈছে তাৰপিছত কি হৈছে মাজত যি দুটা আছে সেই দুটাৰ কি হৈছে মাল্টিপ্লিকেশ্যন হৈছে অৰ্থাৎ আমি এইটো এটা ফৰ্মুলা পালোঁ যিটো আমাৰ কাৰণে এক্সামৰ ফালৰ পৰা ইম্পৰ্টেণ্ট এটা ফৰ্মুলা এই ফৰ্মুলাটোত আমাৰ 4টা ৰাশি দিয়া থাকিব ইয়াৰ পৰা কুৱেশ্যন আহিব 4টা ৰাশি দিয়া থাকে সেই ৰাশি 4টা কি কৰিব লাগে যে প্ৰথমটো লাষ্টটো মাল্টিপ্লাই কৰিম তাৰপিছত মাজৰ দুটা মাল্টিপ্লাই কৰিম তাৰ পৰা এক্সৰ ভেলু ৱাইৰ ভেলু উলিয়াব দিব আমি এইটো মেথছত আমি সলিউশন কৰিব লাগিব ইয়াত নেক্সটত মই দেখাই আছোঁ ফৰ্মুলাটো মনত থাকিলে হ'ল এটা এইটো কোৱেশ্চন চাবা এক্সৰ মান উলিওৱা যদি ইয়াত দিয়া আছে 4x 30 to 40 এইকেইটা ৰাখি দিয়া আছে ইংলিছত দিয়া ফাইন্ড দ্য ভ্যালু অফ x if the numbers 4, x, 32, 40 are proportional যদি proportional হয় আমি xৰ ভ্যালু উলিয়াব লাগে আমি নাম্বাৰ এটা এইকেইটা নাম্বাৰ দিয়া আছে মই লিখি লম 4 নাম্বাৰ কেইটা চাবা এইকেইটা নাম্বাৰ আছে তো আমি যদি ফৰ্মুলাৰ লগত মিলাই চাব খুজো এইটো a ভাবা b ভাবা এইটোক c ভাবা আৰু এইটোক d ভাবা আমি কি গম পাম ইয়াৰ পৰা যে প্ৰপৰচনত থকা বুলি কৈছে অৰ্থাৎ সমানুপাতত আছে আমি গম পাইছোঁ লগে লগে কি যে a ইনটু আমি কি কৰিব লাগে d কৰিব লাগে মানে প্ৰথমটোৰ লাষ্টত অৰ্থাৎ কি হ'ব 4 ইনটু 40 কৰিম তাৰপিছত কৈছে আমাক কি যে মাজৰ দুটা তুমি পূৰণ কৰি দিবা মাজত কি আছে x আৰু 32 x ইনটু কি লিখিম 32 এটা এইখিনি আগত লিখো পিছত লিখো ইয়াতে প্ৰবলেম নাই আকৌ এনেকৈ লিখিলে হ'ল তাৰপিছত আমি কি কৰিম x ইকুৱেল 4 ইনটু 40 যেহেতু 32 লেফ্ট হ্যান্ড সাইডত মাল্টিপ্লাই হৈছে পূৰণ হৈছে ইফালে আনিলে কি হ'ব ডিভিজন হৈ যাব হৰণ হৈ যাব এটা আমি কেনসেল কৰিম কেনেকৈ 4 ৰে একবাৰ 4 ৰে 8 বাৰ আৰু 8 ৰে কিমান বাৰ যাব 5 বাৰ অৰ্থাৎ xৰ মান কিমান পাই যাম মই 5 এইটো হৈছে এনেকুৱাকৈ মেথছ মানে এনেকুৱা টাইপত যদি গণিত আহে কৰিবলৈ বহুত সহজ হয় জাষ্ট মনত ৰাখিব লাগে কি মাজৰ দুটা পূৰণ কৰি দিবা তাৰপিছত প্ৰথমটোৰ লাষ্টটো পূৰণ কৰিবা তাৰ পৰা xৰ ভেলু উলিয়াব দিব কেতিয়াবা y দিয়ে কেতিয়াবা p ৰ ভেলু উলিয়াব দিব যেনেকৈ নিদিয়ক এনেকুৱা কুৱেশ্যন সদায় এনেকৈ হৈ যাব এতিয়া নেক্সটটো চাম এইটো এই কুৱেশ্যন ক্লাছ 10ত আছে মানে আমি চেক কৰিব লাগে কি চেক কৰিম যে কৈ দিছে ইয়াত তলৰ কোনটো অনুপাত একেটা সমানুপাতত হ'ব অৰ্থাৎ একে মানে সমান অনুপাতত আছে না চাব দিছে ইয়াত অনুপাত দিয়া আছে এইটো এটা অনুপাত দুটা অনুপাত দিয়া আছে এতিয়া এই অনুপাত দুটা সমান অনুপাতত আছে নাই সেইটো চাম আমি কি কৰিম যে 12:21 ঠিক আছে তাৰপিছত এইটো লিখিম মই 12/21 ইয়াক যদি আমি কেনসেল কৰোঁ 3 ৰে যাব 4 বাৰ 3 ৰে যাব 7 বাৰ মানে 4/7 অৰ্থাৎ কি পাম 4:7 পাই যাম নেক্সট এইটো অনুপাতক লিখিম মই 32:56 এইটোকো যদি চাওঁ মই ওপৰত 32 আহিব তলত আহিব 56 যদি মই কাটো 8 ৰে 4 বাৰ 8 ৰে 7 বাৰ মানে ওপৰত যাব 4 তলত আহিব 7 4:7 এটা চোৱা এইটো অনুপাতৰ কাৰণে এনসাৰ কি পাইছোঁ মই 4:7 সেইটো অনুপাতৰ কাৰণে আমি এনসাৰ কি পাইছোঁ 4:7 মানে ইয়াৰ পৰা আমি ক'ব পাৰিম কি 12:21 ইকুৱেল 32:56 অৰ্থাৎ এইটো অনুপাত কি আছে সমানুপাতত আছে দে আৰ ইন প্ৰপৰচনেল হয় গতিকে এনেকৈ আমি সলিউশন কৰিম মানে অনুপাতবিলাকৰ ৰেচিঅ'খিনি উলিয়াম তাৰপিছত যদি ইকুৱেল হ'ব অৰ্থাৎ সমানুপাতত থাকিব প্ৰপৰচনেল হ'ব আৰু যদি ইকুৱেল নহয় তেতিয়াহ'লে সমানুপাতত নাথাকে অৰ্থাৎ প্ৰপৰচনেল নহয় আমি নেক্সট এইটো কুৱেশ্যন চাম এইটো যদি চাওঁ এইটো দিয়া আছে 18:13 ইয়াক মই কেনেকৈ লিখিম ওপৰত 18 আহিব তলত কিমান 30 এতিয়া কাটি দিম কি 6 ৰে 3 বাৰ আৰু 6 ৰে 5 বাৰ অৰ্থাৎ 3/5 3 কিমান হ'ব 5 হ'ব তাৰপিছত চাম 14:20
21 ওপৰত আহিব 14 তলত আহিব 21 ইয়াক মই কিহেৰে কাটিম 7 কাটিম 7 কিমান হাতেৰে 2 বাৰ হাতেৰে 3 বাৰ 2/3 অৰ্থাৎ 2 কিমান 3 ইয়াত যদি চাওঁ ইয়াতে অনুপাত আছে 2:3 ইয়াতে অনুপাত আছে 3:5 দুটা বেলেগ বেলেগ অৰ্থাৎ কি যে এইটো যিটো অনুপাত দিয়া আছে যে 18:30 আৰু 14:21 এই অনুপাত দুটা কিহত নাই সমান অনুপাতত নাই কাৰণ দুটাৰে আমাৰ ৰেচিঅ' দুটা লাষ্টত বেলেগ আহিছে অৰ্থাৎ দে আৰ নট ইন প্ৰপৰশ্যন এইবিলাক প্ৰপৰশ্যনেল নহয় গতিকে এইবিলাক মেথছ আমি এনেকৈ সমাধান কৰিম তাৰপিছত এটা কুৱেশ্যন চাম কি দিছে তলৰ কোনবোৰ সংখ্যা ক্ৰমে সমানুপাতত থাকিব কোনবোৰ সমানুপাতত থাকিব সেইটো কৈছে which of the following numbers will be in proportion respectively ইয়াত কিছুমান নাম্বাৰ দিছে সেইবিলাক প্ৰপৰশ্যনেল হয় না নহয় চাব দিছে আমি এই মাত্ৰ ফৰ্মুলা এটা পঢ়িছিলোঁ যে আগত যে A:B:C:D চাৰিটা নাম্বাৰ বুলি কৈছে ডাইৰেক্ট যে ABCD যদি নাম্বাৰ থাকে এই নাম্বাৰকেইটা কেতিয়া প্ৰপৰশ্যনত থাকে যদি প্ৰথমটোৰ লাষ্টৰটোৰ মাল্টিপ্লিকেশ্যন মাজৰ দুটাৰ মাল্টিপ্লিকেশ্যনৰ সমান হয় তেতিয়া তাহা কিহত থকা বুলি কয় যে সমানুপাতত থকা বুলি কয় এতিয়া আমি ইয়াত চাম প্ৰথমতে আছে 2 লাষ্টত আছে কিমান 8 মানে 2 × 8 লিখিম যিটোৰ ভেলু আহিব 16 তাৰপিছত মাজত দুটা চাম 6 × 6 মানে কিমান আহিব 36 আমি গম পালোঁ এই দুটা ইকুৱেল নহয় মানে কি 2 × 8 ইজ নট ইকুৱেল 6 × 6 যিহেতু ইকুৱেল হোৱা নাই গতিকে সমানুপাতত নাই অৰ্থাৎ দে আৰ নট ইন প্ৰপৰশ্যনেল নহয় এইটো যদি সমান হ'ল হয় তেতিয়াহ'লে প্ৰপৰশ্যনেল হ'ল হয় এতিয়া ইয়াত চাম নেক্সট কুৱেশ্যনটোত ইয়াতে দিয়া আছে 10 প্ৰথমতে 10 আছে লাষ্টত আছে 60 মাল্টিপ্লাই কৰিম 10 × 60 কিমান আহিব 600 আহিব তাৰপিছত চাম মাজত দুটা চাম 20 কিমান আহিব ইয়াত 20 কিমান 30 মানে কিমান হ'ব 600 ইয়াতো আহিব দুটা ভেলু সেম আছে সেম মানে কি কম আমি যে 10 × 60 ইজ ইকুৱেল টু 20:30 আমি কি পালোঁ ইকুৱেল পালোঁ আমি ফৰ্মুলাটো কি কৈছিলোঁ আমি ইকুৱেল পাব লাগে যদি ইকুৱেল পাইছোঁ আমি এই দুটা কিহত থাকিব সমান অনুপাতত থাকিব যিহেতু ইকুৱেল হৈছে আৰু ইকুৱেল নাপালে সমান অনুপাতত নাথাকিলে গতিকে আমি ক'ব পাৰিম ইহঁত 10, 20, 30, 60 সমানুপাতত আছে অৰ্থাৎ 10, 20, 30, 60 আৰ ইন প্ৰপৰশ্যন গতিকে এইখিনি সমানুপাতত আছে এইবিলাক মেথছ আমি এনেকৈ কৰিম তাৰ নেক্সট কুৱেশ্যনটো চাম নেক্সট কুৱেশ্যনত কি দিয়া আছে ইয়াত এটি সমানুপাত আছিল এনেকুৱা কুৱেশ্যন কম্পিটিটিভ এক্সামত আহে হয়তো ভেলুবিলাক অলপ চেঞ্জ কৰি দিব পাৰে মই ইভি ভেলু ৰাখিছোঁ বুজাত সহজৰ কাৰণে এতিয়া চাবা পি আৰু কিউ কি কৈছে সমানুপাতিক বুলি কৈছে অৰ্থাৎ প্ৰপৰশ্যনেল বুলি কৈছে মানে পি ইনক্ৰিজ হ'লে কিউ ইনক্ৰিজ হ'ব পি ডিক্ৰিজ হ'লে কিউ ডিক্ৰিজ হ'ব মানে এটা কমিলে এটা কমিব এটা বাঢ়িলে এটা বাঢ়িব এতিয়া আমাক চাবা ইয়াত ডাইৰেক্ট এনচাৰ আহিব যে যেতিয়া পিৰ মান 6 থাকে কিউ আহিব আমাৰ 30 অৰ্থাৎ পি কিহেৰে মাল্টিপ্লাই কৰা হৈছে ইয়াত 5ৰে মাল্টিপ্লাই কৰা হৈছে কাৰণ 6 × 5 কিমান পাম 30 পাম আমাক সুধিছে যেতিয়া পিৰ মান 2 হ'ব কিউৰ মান কিমান হ'ব ইয়াত চাবা যিহেতু আমি এটা কথা গম পালোঁ যে পি আৰু কিউ সমানুপাতিক প্ৰপৰশ্যনেল মানে পি যদি বাঢ়ে কিউ কি হ'ব বাঢ়িব পি কমিলে কিউ কমিব মানে ইয়াত গম পালোঁ যে পিটো কিমান বাঢ়িছে 5 গুণ বাঢ়িছে গতিকে এটি পিও কিমান বাঢ়িব লাগিব 5 গুণ বাঢ়িব লাগিব অৰ্থাৎ কিহেৰে মাল্টিপ্লাই কৰিম 5ৰে মাল্টিপ্লাই কৰিম গতিকে 5 দুগুণ কিমান আহিব 10 অৰ্থাৎ এইটোৰ আমাৰ এনচাৰ কিমান আহিব 10 এনেকুৱা টাইপৰ মেথছ ইম্পৰ্টেণ্ট হয় আহিব পাৰে গতিকে ইয়াত মেইন চাব লগা কথা এইটো কুৱেশ্যন এইটো সমানুপাতিক চাবা তাৰপিছত এনেকৈ কৰি দিবা গতিকে আজি ভিডিঅ'টোত বৰ্তমান এইখিনিয়ে থাকিল নেক্সট ভিডিঅ'ত আমি আৰু বহুত বেলেগ টাইপৰ মেথছ লৈ আহিম ভিডিঅ'টো চোৱাৰ কাৰণে ধন্যবাদ নমস্কাৰ